কিবা অসমীয়াত কৈ আছে, স্কুটিখনলৈ যাব লৈছে আৰু, কিয় কব কিনা সি কৈছে ল'ৰাকেইটাই, ভাইৰ ল'ৰাকেইটাই, তই অসমীয়া কিয় কবি, তই অসমীয়া কিয় কবি, তই কোন হয়, তই অসমীয়া কিয়, অসমত অসমীয়া মানুহক চলে এটা উদ্বেগজনক খবৰ সমগ্ৰ গুৱাহাটীবাসীৰ বাবে বা অসমবাসীৰ বাবে। গুৱাহাটীত এতিয়া অসমীয়াৰে নিৰাপত্তা নোহোৱা হৈছে। এই কথাটো মই কিয় ক'বলৈ বাধ্য হৈছো, কালি নিশাৰ ভাগৰ এটা ঘটনাৰ বাবে। সেই ঘটনাটো সংঘটিত হ'ল গুৱাহাটীৰ জি এছ ৰোডৰ খ্ৰীষ্টান বস্তিত। নিশা 12 বাজি গৈছিল, প্ৰায় হয়তো 1 মান বাজিছিল, তেতিয়া হঠাৎ এখন থাৰ বাহনত আৱিৰ্ভাৱ ঘটিল 5 জন যুৱকৰ। ফাৰ্ষ্ট আহি মোৰ দোকানত মোক খুব বেয়াকে গালি দিছে, মই তথাপি একো কোৱা নাই, সিহঁতক মই একো কৰা নাই, মই জানো মই ব্যৱসায় কৰোঁ, কিবা এটা কৈছে মই মানি লৈছো, কিন্তু যেতিয়া বেলেগ মানুহ এজন কাষ্টমাৰ এজনক গালি দিছে, কাষ্টমাৰজনক ক'বই ন। স্থানীয় লোকে কোৱা মতে সেই যুৱক কেইজন পুৰামত্ত অৱস্থাত আছিল আৰু হিন্দীত কথা পাতি আছিল। বাহনখন এখন বিশেষ ৰেষ্টুৰাৰ কাষত আহি ৰ'ল সেই খ্ৰীষ্টান বস্তি। অসমীয়া ক'ব নোৱাৰে বুলি কাষ্টমাৰবিলাকক যিটি মন্তব্য কৰিছে, মানে কোনোবা কাষ্টমাৰ ক'বই লাগিব, মানে যিটি ভাষাত গালি পাৰিছে, আৰু তাৰ পাছত সেই যুৱক কেইজনে হিন্দীতে কথা পাতি আছিল। অসমীয়া ল'ৰাকেইটাই অসমীয়াত কৈ আছিল, স্কুটিখনলৈ যাব লৈছিল আৰু, কিয় কব কিনা সি কৈছে ল'ৰাকেইটাই, ভাইৰ ল'ৰাকেইটাই, তই অসমীয়া কিয় কবি, তই অসমীয়া কিয় কবি, তই কোন হয়, তই অসমীয়া কিয়, অসমত অসমীয়া মানুহক চলে। হঠাৎ তাতে থকা এজন অসমীয়া ল'ৰাই কিবা কাৰণত অসমীয়াত কিবা এটা কোৱাৰ পাছতেই তেওঁলোকৰ মাজত জুই লাগিল। মই জুই লগা বুলিয়েই পোনপটীয়াকৈ কৈছোঁ, কাৰণ সেই হিন্দীভাষী তথাকথিত যুৱককেইজনে অসমীয়া কোৱাৰ বাবে সেই যুৱকজনক কিয় অসমীয়া কবি বুলি ক'লে, হিন্দীতে ক'লে তেওঁলোকে, কিন্তু যুৱকজনে প্ৰত্যুত্তৰো দিলে। সি কৈছে ল'ৰাকেইটাই, ভাইৰ ল'ৰাকেইটাই, তই অসমীয়া কিয় কবি, তই অসমীয়া কিয় কবি, তই কোন হয়, তই অসমীয়া কিয়, অসমত অসমীয়া মানুহক চলে। লগে লগেই হিন্দীভাষী যুৱককেইজনে সেই যুৱকজনক মাৰপিট কৰাত লাগি গ'ল। আচৰিত হ'ল সকলো তাত থকা লোক, আৰু তাৰ পাছতেই সকলো সেই 5 জন যুৱকৰ বিৰুদ্ধে খৰ্গহস্ত হৈ পৰিল। খৰ্গহস্ত হোৱাৰেই কথা, কাৰণ নীলাজৰ দৰে এই যুৱককেইজনে যি আচৰণ কৰিলে, সেই আচৰণ কোনো কাৰণতেই হজম কৰিব নোৱাৰি, সহ্য কৰিব নোৱাৰি। তাৰ পাছতেই সেই যুৱককেইজনক ওলোটাই প্ৰত্যুত্তৰত প্ৰহাৰ কৰা হ'ল, আৰু তেওঁলোকে যিখন বাহন থাৰ বাহনখন লৈ আহিছিল, সেই বাহনখনো ভাঙি চুচুৰমত কৰিলে। এই বাতৰি ইতিমধ্যে আমি সম্প্ৰচাৰ কৰিছোঁ, কিন্তু এই বাতৰি সঁচাকৈ উদ্বেগজনক, কাৰণ কেৱল কালি নিশাৰ ঘটনাই নহয়, বহুলোকে অভিযোগ ইতিমধ্যে আমাৰ আগত কৰিছে যে সেই সমগ্ৰ জি এছ ৰোডত প্ৰত্যেক নিশাই এনেধৰণৰ একাংশ তথাকথিত হিন্দীভাষীৰ সন্তানৰ অতপালি চলে, নিজকে ধনী বুলি জাহিৰ কৰিবলৈ যায়, অসমতেই বেপাৰ কৰিছে, হয়তো অসমত বেপাৰ কৰি অসমৰ লোকৰ টকাৰেই চলিছে, আৰু বিভিন্নজনক শোষণ কৰিও হয়তো তেওঁলোকে টকা লুটিছে, সেইটোও এক প্ৰকাৰ জলজল পথপথ। একাংশ ব্যৱসায়ীয়ে সেই কামটো অসমত কৰি থাকে, আৰু ইয়াত ৰঙাদলি চাপাই দিয়ে চৰকাৰী তেওঁলোকক, কাৰণ চৰকাৰৰ সৈতে তেওঁলোকৰ মিটিয়ালি থাকে বুলিও অভিযোগ কৰে বিভিন্নজনে, আৰু সেই চক্ৰটোৰ অতপালি ইমান বাঢ়িছে য'ত অসম আৰক্ষীৰ দিছপুৰ আৰক্ষী আৰু ভঙাগড় আৰক্ষীয়েও তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ সাহস নকৰে। অভিযোগ এনেধৰণেও উত্থাপন হৈছে, ক'ৰবাত আৰক্ষীকো এওঁলোকে মেনেজ কৰি গৈছে, কাৰণ ধনী মানুহ আৰু সেই পথছোৱাত ইমান তীব্ৰগতিত এই চক্ৰটোৱে বিভিন্ন বাহন, তেওঁলোকে 15 লাখ টকীয়া, 20 লাখ টকীয়া, 30 লাখ টকীয়া বাহন, 50 লাখ টকীয়া, সেইবোৰ বাহন চলাই এক প্ৰকাৰ সন্ত্ৰাসৰ সৃষ্টি কৰে অতি তীব্ৰগতিত। সমগ্ৰ জি এছ ৰোডত নিশা 12 বজাৰ পাছত এই তথাকথিত চক্ৰটোৰ অতপালি চলে। এই তথাকথিত চক্ৰটোৱে তীব্ৰগতিত গাড়ী চলায়, বহু বাইক দুৰ্ঘটনাত পতিত কৰোৱাইছে, বহু লোকৰ জীৱন ধনীয়া কৰিছে, কিন্তু তাৰ পাছতো এওঁলোকৰ বিৰুদ্ধে কোনো একশ্যন লোৱা নহয়, আৰু কালি সকলো সীমা চেৰাই গৈ এই ঘটনাটো সংঘটিত হ'ল। এই ঘটনাটো ইমান দিনে হৈ আছিল, অভিযোগবোৰ আহি আছিল, কিন্তু বিশেষ তথ্য প্ৰমাণ নাছিল বাবে সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ কৰিব পৰা যোৱা নাছিল, কিন্তু কালিৰ ঘটনাই সেই তথ্য প্ৰমাণ দাঙি ধৰিলে যে এই চক্ৰটোৱে নিশা সমগ্ৰ এই খ্ৰীষ্টান বস্তিৰ পৰা একেবাৰে ABC পইণ্টলৈকে যিবোৰ ৰেষ্টুৰাঁ নিশা বহুলৈকে বহু দেৰিলৈকে খোলা থাকে, সেই ৰেষ্টুৰাঁবোৰত পুৰামত্ত অৱস্থাত আহি অতপালি চলাই থাকে আৰু অসমীয়াক টাৰ্গেট কৰি লয়। অসমতে আছে, অসমীয়াৰেই সাৰ পানী পাই আছে, অসমীয়াৰ টকাৰেই এওঁলোক চলি আছে, নিজৰ টকাৰে নিজৰ ৰাজ্যত চলিব পৰা সামৰ্থ্য হয়তো এওঁলোকৰ নাই, কিন্তু অসমীয়াৰ ওপৰতে অত্যাচাৰ কৰিবলৈ এওঁলোকে দ্বিধাবোধ নকৰে। আচৰিত, তেওঁলোকৰ মানসিকতা কেনেধৰণৰ, অসমীয়াৰ বিৰুদ্ধে কিমান বিদ্বেষ ভাৱ থাকিলে অসমীয়া কথা কোৱাৰ বাবে এজন যুৱকক আক্ৰমণ কৰিব পাৰে, মানে অসমীয়াক এওঁলোকে দেখিবই নোৱাৰে, কিন্তু এওঁলোকে অসমীয়াৰ টকাৰেই চলি আছে, অসমতেই বেপাৰ কৰি আছে এওঁলোকৰ পিতৃ মাতৃয়ে, কিন্তু অসমীয়াকে দেখিব নোৱাৰে,
আচৰিত হাস্যকৰ লাজ নোহোৱা এইচাম মানুহ, যি লাজ নোহোৱা মানুহ হিচাপে এতিয়া সমগ্ৰ পৰিৱেশ কলুষিত কৰিছে। প্ৰথমে কলুষিত এওঁলোকে আৰম্ভণি কৰিছে পৰিৱেশ কলুষিত কৰাৰ, তাৰ পাছত এতিয়া এওঁলোকক যদি কিবা এটা কোৱা হয় এওঁলোকক হয়তো সুৰক্ষা দিবলৈ একাংশ লোক আহি যাব, যিবোৰ তথাকথিত মুখা বিন্ধাবি।